ডিডি অসম চেনেলৰ শুভাৰম্ভণিৰ বাতৰিটো অত্যন্ত আনন্দৰ বাতৰি, অত্যন্ত আনন্দৰ বিষয়। এই চেনেলটোৰ জৰিয়তে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ চহকী কলা সংস্কৃতিৰ প্ৰতিফলন ঘটাৰ লগে লগে আমাৰ প্ৰকৃতি, আমাৰ জৈৱ বৈচিত্ৰ, অসমৰ সামগ্ৰিক অৰ্থনৈতিক উন্নয়ন আৰু তাৰ লগে লগে অসমৰ জাতীয় জীৱনৰ বিভিন্ন সমস্যা আৰু এই সমস্যাবিলাকৰ স্থায়ী সমাধানৰ সঁচা প্ৰতিচ্ছবি আৰু সঁচা প্ৰতিফলন হ'ব বুলি আমি আশা কৰিছোঁ।